কি ক'ব, সমগ্ৰ ৰাজ্যৰ লগতে টেঙাখাত শিক্ষাখণ্ডৰ অন্তৰ্গত হেঞ্চুৱা মজলীয়া বিদ্যালয়ত আজি গুণ উৎসৱ পালন কৰা হৈছে। আপুনি কেনেকুৱা পাইছে প্ৰতিভা? আচলতে বতৰে বেয়া যদিও, কিন্তু আমি যিটো পৰিৱেশ, মই যি ভাবিছিলোঁ ইয়াত যিটো পৰিৱেশ পালোঁ, মই সঁচাকৈ আনন্দিত। কিয়নো ইয়াত ল'ৰা ছোৱালীখিনি যেনেকুৱা মই যি বুলি ধাৰণা কৰিছিলোঁ তাতকৈ বহুত হাই ষ্টেণ্ডাৰ্ডৰ, আৰু ল'ৰা ছোৱালীখিনি দেখিছোঁ বহুত এক্সপাৰ্ট। তেওঁলোকে মানে দেখিছোঁ কুৱেশ্যন একেবাৰে ইজিলি কৰিব পাৰিছে। প্লাছ অভিভাৱকসকল আহিছে, অভিভাৱকসকলতো মইতো ভাবিছিলোঁ ইমানখিনি অভিভাৱকসকল নহ'ব। SMC কমিটি, মাতৃগোটৰ সদস্যা সকলোখিনি দেখোন ইয়াত আহি পেলাই ইমান প্ৰতিকূল বতৰৰ মাজতো তেওঁলোকে আহি পেলাই ইয়াত অংশগ্ৰহণ কৰিছে, মই কিন্তু বৰ গৌৰৱান্বিত। গতিকে মই এইখন স্কুলৰ পৰিৱেশ, যিটো পৰিৱেশ পাইছোঁ, মই ভাবিছিলোঁ ইমান ভিতৰত আহি বোকাই পানীয়ে, যেতিয়া দেখিছোঁ ৰাস্তাটো বোকা পানীয়ে ভৰা, তেতিয়া ভাবিছিলোঁ মিছাকেই আহিলোঁ নেকি, ইয়াত একোৱে নহ'ব। কিন্তু আহি পেলাই তাৰ ওলোটা প্ৰতিচ্ছবি এখনহে মই ইয়াত দেখা পালোঁ। গতিকেলৈ মই ইয়াত আহি সঁচাকৈ বৰ আনন্দৰে পাইছোঁ বুলি কৈছোঁ। আৰু ইয়াৰ শিক্ষক শিক্ষয়িত্ৰী তথা অভিভাৱক সকলোকে মই খুব আন্তৰিকতা জনাইছোঁ আৰু ভাল পাইছোঁ সঁচাকৈ। গতিকে মই যিখিনি জানিলোঁ, যিখিনি তেখেতসকলৰ লগত মই আলাপ আলোচনা কৰি যিখিনি পালোঁ, অভিভাৱক আৰু শিক্ষকসকলৰ লগত, কিন্তু ভাল ধৰণে ট্ৰিট কৰিছে কিন্তু তেখেতসকলে। আৰু ল'ৰা ছোৱালীখিনি দেখিছোঁ অকল শিক্ষাৰ ক্ষেত্ৰতে নহয়, খেলা ধূলা, এগৰাকীতো বহুত ছোৱালী হৈও ইমান ধুনীয়া বাঁহী বজাব জানে, তাৰপিছতে আপোনাৰ খেলাই ধূলাই মানে পঢ়াটো আছেই বাৰু, ইফালে আপোনাৰ ড্ৰয়িং, ছবি অঁকা এইবিলাকতো যথেষ্ট আগজনোৱা। গতিকেলৈ আপুনি এই গুণোৎসৱৰ পবিত্ৰ মজিয়াৰ পৰা শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকক কিবা অনুৰোধ জনাব নেকি? মই তেখেতসকলক অনুৰোধ বিশেষকৈ জনাব লগা নাই, যদিও মই যিখিনি তেখেতসকলৰ লগত অলপ আলাপ আলোচনা কৰিছিলোঁ, তেখেতসকলক মই যিখিনি মই যিহেতু টেকনিকেল পাৰ্চন, মোৰ ইমান অভিজ্ঞতা নাই, কিন্তু তথাপিতো তেখেতসকলে যিটো আগ্ৰহ একাগ্ৰতা দেখালে মই সঁচাকৈ অভিভূত। গতিকেলৈ তেখেতসকলক এইদৰে যাতে প্ৰতি বছৰে, প্ৰতিদিনে, প্ৰতিক্ষণে তেখেতসকল যদি এলাৰ্ট হৈ থাকে, তেতিয়া কিন্তু আৰু ডেভেলপ হ'ব, এই জেগাটো উন্নতি হ'ব, ল'ৰা ছোৱালীৰ উন্নতি হ'ব, আৰু আমাৰো এই যিটো উদ্দেশ্যলৈ আহিছোঁ সেইটো মানে ছাকচেছ হ'ব।